নমস্কাৰ, আজি আমি দশম শ্ৰেণীৰ সাধাৰণ গণিতৰ ত্ৰিভুজৰ অনুশীলনী 6.3টো আৰম্ভ কৰিছোঁ। অনুশীলনী 6.3 তিনি নম্বৰ কুৱেশ্যনলৈকে আমি আগৰ ভিডিঅ'ত আলোচনা কৰিলোঁ। এতিয়া আমি চাৰি নম্বৰ কুৱেশ্যনটো আলোচনা কৰিম। চাৰি নম্বৰ কুৱেশ্যনটোত দিয়া আছে যে চিত্ৰত কিউ আৰ বাই কিউ এছ ইকুৱেল কিউ টি বাই পি আৰ আৰু এংগুল ওৱান ইকুৱেল এংগুল টু দেখুওৱা যে ত্ৰিভুজ পি কিউ এছ চিমিলাৰ ত্ৰিভুজ টি কিউ আৰ। ইয়াত আমাক চিত্ৰটো দিয়া আছে, চিত্ৰটোত টি কিউ আৰ এটা ডাঙৰ ত্ৰিভুজ দিয়া আছে আৰু পি কিউ এছ এটা সৰু ত্ৰিভুজ দিয়া আছে। ইয়াত এংগুল ওৱান ইকুৱেল এংগুল টু দিয়া আছে। আমি এতিয়া লিখিম, দিয়া আছে কিউ আৰ বাই কিউ এছ ইকুৱেল কিউ টি বাই পি আৰ আৰু দিয়া আছে এংগুল ওৱান ইকুৱেল এংগুল টু। আমি প্ৰমাণ কৰিব লাগে যে ত্ৰিভুজ পি কিউ এছ চিমিলাৰ ত্ৰিভুজ টি কিউ আৰ। এইটো আমি প্ৰমাণ কৰিব লাগে। আমি প্ৰমাণ বুলি লিখিম, প্ৰমাণত আমি যিটো দিয়া আছে সেইটো লিখিম, কিউ আৰ বাই কিউ এছ ইজ ইকুৱেল কিউ টি বাই পি আৰ। যিটো অনুপাত দিয়া আছে অনুপাতটো আমি লুটিয়াই দিম, কিউ এছটো ওপৰত লিখিম, কিউ এছ বাই কিউ আৰ ইকুৱেল আমি পি আৰ বাই কিউ টি লিখিম। সম্পূৰ্ণ আমি অনুপাতটো লুটিয়াই দিলোঁ, সমীকৰণ নম্বৰ এক লিখিলোঁ। আৰু দিয়া আছিলে যে এংগুল ওৱান ইকুৱেল এংগুল টু দিয়া আছিলে, এংগুল ওৱান ইকুৱেল এংগুল টু লিখিলোঁ। আমি এতিয়া এই যে এংগুল ওৱান ইকুৱেল এংগুল টু দিয়া আছে সেই অনুপাতটো আমি এতিয়া চাম। ইয়াত ত্ৰিভুজ পি কিউ আৰত যদি আমি চাওঁ, ইয়াত এই এংগুল ওৱান ইকুৱেল এংগুল টুটো আমি জানো যে সমান কোণৰ বিপৰীত বাহুবোৰ সমান হয়। এক কোণটোৰ লগত দুই কোণটো সমান দিয়া আছে, এক কোণটোৰ বিপৰীত বাহুডাল হ'ব পি আৰ আৰু দুই কোণটোৰ বিপৰীত বাহুডাল হ'ব পি কিউ। সেইকাৰণে আমি লিখিম পি আৰ ইকুৱেল পি কিউ। ব্ৰেকেটত আমি লিখিম সমান কোণৰ বিপৰীত বাহু সমান। তেতিয়া আমি কি কৰিম, সমীকৰণ ওৱানত পি আৰৰ মান বহুৱাই পি আৰৰ মানটো যদি আমি বঢ়াই দিওঁ, তেতিয়া আমি কিউ এছ বাই কিউ আৰ ইকুৱেল পি আৰ বাই কিউ টি। এই অনুপাতটো আমি এবাৰ লিখি ল'লোঁ। অনুপাতটোৰ জেগাত আমি কিউ এছ বাই কিউ আৰ ইকুৱেল আমি যিটো পি আৰ আছিলে পি আৰৰ মানটো আমি পি কিউ বঢ়াই দিম, পি আৰৰ মানটো আমি পি কিউ বঢ়াই দিছোঁ আৰু তলত কিউ টি। এতিয়া আমি অনুপাতটো চাম, কিউ এছ বাই কিউ আৰ আৰু এইফালে পি কিউ বাই কিউ টি মানে কি হ'লে পি কিউ এছ ত্ৰিভুজটোৰ বাহুৰ অনুপাতক আমি টি কিউ আৰ বাহুৰ অনুপাতটোৱে হৰণ কৰাত কি হৈছে, বাহুৰ অনুপাত দুটা সমান পোৱা গৈছে। আৰু দুইটা ত্ৰিভুজৰ কাৰণে এই কিউ কোণটো সাধাৰণ কোণ হ'ব, দুইটা ত্ৰিভুজৰ কাৰণে এংগুল কিউ ইকুৱেল এংগুল কিউ হ'ব। আমি ব্ৰেকেটত লিখিম সাধাৰণ কোণ। গতিকে আমি চালোঁ যে ত্ৰিভুজ দুটাৰ বাহুৰ অনুপাত দুটা সমান আছে আৰু এটা সাধাৰণ কোণ আছে, গতিকে ত্ৰিভুজ দুটা সদৃশ হ'ব। ত্ৰিভুজ পি কিউ এছ চিমিলাৰ ত্ৰিভুজ টি কিউ আৰ। আমি ব্ৰেকেটত লিখিম এছ এ এছ স্বীকাৰ্যমতে কি হ'ব, ত্ৰিভুজ দুটা সদৃশ হ'ব। এইবাৰ আমি পাঁচ নম্বৰ প্ৰশ্নটো চাওঁ।
পাঁচ নম্বৰ প্ৰশ্নটো দিয়া আছে যে ত্ৰিভুজ পি কিউ আৰৰ পি আৰ আৰু কিউ আৰ বাহুৰ ওপৰত এছ আৰু টি দুটা বিন্দু, যাতে এংগুল পি ইকুৱেল এংগুল আৰ টি এছ। দেখুওৱা যে ত্ৰিভুজ আৰ পি কিউ চিমিলাৰ ত্ৰিভুজ আৰ টি এছ। আমি এতিয়া ত্ৰিভুজ এটা আঁকি লৈছোঁ, পি কিউ আৰ এটা ত্ৰিভুজ আঁকি লৈছোঁ। ত্ৰিভুজটো আমি পি আৰ বাহুৰ ওপৰত এছ এটা বিন্দু দিছোঁ আৰু কিউ আৰ বাহুৰ ওপৰত টি এটা বিন্দু দিছোঁ। আকৌ কৈছে যে পি কোণটোৰ লগত আৰ কোণটো সমান বুলি কৈছে। আমি এতিয়া লিখিম সমাধান, দিয়া আছে এংগুল পি ইকুৱেল এংগুল আৰ টি এছ। প্ৰমাণ কৰিব লাগে যে ত্ৰিভুজ আৰ পি কিউ চিমিলাৰ ত্ৰিভুজ আৰ টি এছ। আমি প্ৰমাণ লিখিম, প্ৰমাণত আমি যোনটো দিয়া আছিলে সেইটো লিখিম। আমি দিয়া আছিলে কি পি কোণটো দিয়া আছিলে, পি কোণটোক আমি আৰ পি কিউ বুলি লিখিব পাৰোঁ। আৰ পি কিউ ইজ ইকুৱেল দিয়া আছিলে আৰ টি এছ, দিয়া আছিলে আৰ টি এছ, বেকেটত আমি লিখিম দিয়া আছে। তাৰপিছত আমি কি লিখিম, আমি দুইটা ত্ৰিভুজৰ কাৰণে আৰ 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 টি এছৰ কাৰণে, আৰ টি এছৰ কাৰণেও আৰ কোণটো আছে আৰু পি কিউ আৰৰ কাৰণেও কি আছে, আৰ কোণটো আছে। গতিকে আৰ কোণটো দুইটাৰ কাৰণে কি হ'ব, সাধাৰণ কোণ হ'ব। আমি পি কিউ আৰ ত্ৰিভুজৰ কাৰণে লিখিম পি আৰ কিউ ইকুৱেল, আমি ইফালে লিখিম টি আৰ এছ বুলি লিখিম আৰু বেকেটত লিখিম সাধাৰণ কোণ, সাধাৰণ কোণ, সাধাৰণ কোণ হিচাপত দুইটা সমান। গতিকে কোন কোন স্বীকাৰ্য মতে কি হ'ব, ত্ৰিভুজ দুটা সদৃশ হ'ব। ত্ৰিভুজ আৰ পি কিউ চিমিলাৰ ত্ৰিভুজ আৰ টি এছ, এংগুল এংগুল সাদৃশ্যতাৰ চৰ্ত মতে কি হ'ব, ত্ৰিভুজ দুটা সদৃশ হ'ব। সাদৃশ্যতাৰ চৰ্ত, আমাৰ কি হয়, দুটা ত্ৰিভুজৰ যেতিয়া দুটা কোণ সমান হয় তেতিয়া কি হয়, তৃতীয় কোণটো অনুৰূপভাৱে সমান হয়। গতিকে কি হ'ব, এংগুল এংগুল সাদৃশ্যতাৰ চৰ্ত মতে কি হ'ব, ত্ৰিভুজ দুটা সদৃশ হ'ব। এইবাৰ আমি ছয় নম্বৰ প্ৰশ্নটো চাম। ছয় নম্বৰ প্ৰশ্নটো দিয়া আছে যে চিত্ৰত ত্ৰিভুজ এ বি ই সৰ্বসম ত্ৰিভুজ এ চি ডি। দেখুওৱা যে ত্ৰিভুজ এ ডি ই চিমিলাৰ ত্ৰিভুজ এ বি চি। আমাক কি দিয়া আছে যে এ বি ই, এ বি ই ত্ৰিভুজটোৰ লগত এ চি ডি, এ চি ডি ত্ৰিভুজ দুটা সৰ্বসম দিয়া আছে। আমি ইয়াত লিখিম দিয়া আছে ত্ৰিভুজ এ বি ই সৰ্বসম ত্ৰিভুজ এ চি ডি। প্ৰমাণ কৰিব লাগে যে ত্ৰিভুজ এ ডি ই চিমিলাৰ ত্ৰিভুজ এ বি চি, এ বি চি। প্ৰমাণ, আমাক যিটো দিয়া আছে ত্ৰিভুজ দুটা সৰ্বসম বুলি, আমি সেইটো লিখি ল'ম এ বি ই সৰ্বসম ত্ৰিভুজ এ চি ডি। যিহেতু দুটা ত্ৰিভুজ সৰ্বসম হ'বৰ বাবে সিহঁতৰ কি হ'ব লাগে, বাহুবোৰ সমান হ'ব লাগিব অনুৰূপ ত্ৰিভুজটোৰ সৈতে, অন্যথা কোণবোৰ সমান হ'ব লাগিব। ইয়াত আমি চাওঁচোন এ বি ই ত্ৰিভুজৰ এ বি বাহুডাল আৰু এ চি ডি ত্ৰিভুজৰ এ চি বাহুৰ সৈতে সমান হ'ব। এ বি ইকুৱেল কি হ'ব, এ চি হ'ব। আৰু কি হ'ব, ইয়াত এ বি ইৰ এ ই বাহুডাল এ চি ডিৰ এ ডি বাহুডালৰ সৈতে সমান হ'ব। এ ডি ইকুৱেল এ ই, এ ই। গতিকে আমি বাহুৰ অনুপাতকেইটা যদি, বাহুকেইটা যদি আমি হৰণ কৰি দিওঁ, এ ডি বাই এ বি, ঠিক একেদৰে এফালে এ ই বাই এ চি। এ ডি বাহুডালক আমি এ বি বাহুডালে হৰণ কৰি দিলোঁ, ঠিক এইফালে আমি কি কৰিলোঁ, এ ই বাহুডালক এ চি বাহুডালে
হৰণ কৰিলোঁ। বাহুৰ অনুপাতকেইটা কি পালোঁ? আমি সমান পালোঁ। এ ডি বাহুডালক আমি এ বি বাহুডালে আৰু এ ই বাহুডালক এ চি বাহুডালে কি কৰিলোঁ? হৰণ কৰি দিয়া বাহুৰ অনুপাতকেইটা সমান পালোঁ। আৰু কি হ'ল, আমি ত্ৰিভুজ দুটাত এ ডি ই ত্ৰিভুজতো এ কোণটো আছে আৰু এ বি চি ত্ৰিভুজৰো এ কোণটো আছে, অৰ্থাৎ এ কোণটো সাধাৰণ কোণ হ'ব। এংগুল এ ইকুৱেল এংগুল এ বুলি লিখিম, ব্ৰেকেটত লিখিম আমি সাধাৰণ কোণ, সাধাৰণ কোণ। এতিয়া আমি দেখিলোঁ যে যিহেতু বাহুৰ অনুপাত, ত্ৰিভুজ দুটাৰ বাহুৰ অনুপাত সমান আৰু এটা সাধাৰণ কোণ আছে, গতিকে কি হ'ব, বাহু কোণ বাহু স্বীকাৰ্যমতে, বাহু কোণ বাহু ঠিক একেদৰে ফালে বাহু কোণ বাহু স্বীকাৰ্যমতে কি হ'ব, ত্ৰিভুজ দুটা সদৃশ হ'ব। গতিকে কি হ'ব, ত্ৰিভুজ এ ডি ই চিমিলাৰ ত্ৰিভুজ এ বি চি, ইয়াত আহিব সাদৃশ্যতাৰ চৰ্ত, এংগুল ছাইড এংগুল। ইয়াত কি হৈ গ'ল, বাহুৰ অনুপাত। চোৱাচোন, এতিয়া এ ডি বাই এ বি, এ ডিডাল হৈছে এ ডি ই ত্ৰিভুজৰ এ ডি বাহু আৰু এ বিডাল হৈছে এ বি চি ত্ৰিভুজৰ এ বি বাহু, বাহুৰ অনুপাতটো। ঠিক একেদৰে এ ডি ইৰ এ ই বাহুডালক আমি এ বি চিৰ যদি এ চি বাহুডালে হৰণ কৰোঁ, তেতিয়া কি পাইছোঁ, বাহুৰ অনুপাত দুটা সমান পাইছোঁ। আৰু কি হৈছে, ইয়াত দুইটা ত্ৰিভুজৰ কাৰণে এইটো সাধাৰণ কোণ, গতিকে কি হৈছে, বাহু কোণ বাহু স্বীকাৰ্যমতে ত্ৰিভুজ দুটা সদৃশ হৈছে। এইবাৰ আমি 7 নম্বৰ প্ৰশ্নটো চাম। 7 নম্বৰ প্ৰশ্নটোত দিয়া আছে যে চিত্ৰত ত্ৰিভুজ এ বি চিৰ এ ডি আৰু এ চিৰ উন্নতি দুডালে পৰস্পৰ পি বিন্দুত ছেদ কৰে। দেখুওৱা যে ত্ৰিভুজ এ ই পি চিমিলাৰ ত্ৰিভুজ চি ডি পি, চাৰিটা প্ৰমাণ দিয়া আছে। প্ৰথমে আমি 1 নম্বৰটো কৰিবলৈ লৈছোঁ। আমি এতিয়া চিত্ৰটো প্ৰথম চাওঁচোন, এ বি চি এটা ত্ৰিভুজ, এ বি চি এটা ত্ৰিভুজ চিত্ৰটো দিয়ে দিছে, আৰু কি কৈছে, এ বি চি ত্ৰিভুজৰ এডাল এ ডি আৰু অন্যডাল চি ই দুইডাল উন্নতি বুলি কৈছে, আৰু উন্নতি দুডালে পৰস্পৰ পি বিন্দুত ছেদ কৰিছে বুলি কৈছে। 1 নম্বৰ প্ৰমাণটো আমাৰ দিয়া আছে, লিখি লওঁ আমি, সমাধান লিখি আমি দিয়া আছে ত্ৰিভুজ এ বি চিৰ, ত্ৰিভুজ এ বি চিৰ এ ডি আৰু চি ই উন্নতি, চি ই উন্নতি উন্নতি দুডালে উন্নতি দুডালে পৰস্পৰ পৰস্পৰ পি বিন্দুত ছেদ কৰে, পি বিন্দুত ছেদ কৰে। প্ৰমাণ কৰিব লাগে যে, প্ৰমাণ কৰিব লাগে যে ত্ৰিভুজ এ ই পি চিমিলাৰ ত্ৰিভুজ চি ডি পি। আমি এতিয়া ত্ৰিভুজ দুটা চাম, প্ৰমাণ কৰিবলৈ দিয়া আমি ত্ৰিভুজ দুটাৰ পৰা বুলি লিখিম, ত্ৰিভুজ এ ই পি আৰু ত্ৰিভুজ চি ডি পিৰ পৰা। এই ত্ৰিভুজ দুটাৰ পৰা আমি এতিয়া কি কি পাম চাম। ত্ৰিভুজ দুটা হ'ল যে এ ই পি, এইটো এটা ত্ৰিভুজ আৰু এটা দি আছে চি ডি পি। আমি ত্ৰিভুজ দুটাত দেখিছোঁ যে দুডাল লম্ব আছে, গতিকে ডি কোণটো এফালে 90 ডিগ্ৰী হ'ব, ঠিক একেদৰে কি হ'ব, এফালে ই কোণটো 90 ডিগ্ৰী হ'ব। ডি কোণটো বা ই কোণটো প্ৰথমে লিখিম, এংগুল এ ই পি ইকুৱেল, এইফালে লিখিম চি ডি পি, এংগুল চি ডি পি ইকুৱেল 90 ডিগ্ৰী, দুইটা কোণ কি আছে, 90 ডিগ্ৰী আছে। আৰু কি হৈছে, যিহেতু লম্বডালে পি বিন্দুত কটাকটি কৰিছে, গতিকে কি হ'ব, ইয়াত দুটা বিপৰীত কোণ উৎপন্ন হ'ব। আমি লিখিম এংগুল এ পি ই, পি কোণত উৎপন্ন হৈছে, আৰু এইফালে চি পি ডি, এংগুল চি পি ডি, বেকেটত লিখিম আমি বিপৰীত কোণ, তেতিয়া কি হ'ব, এংগুল এংগুল সাদৃশ্যতাৰ চৰ্ত আছে। যিহেতু দুটা ত্ৰিভুজৰ যেতিয়া কি হ'ব, অনুৰূপভাৱে দুটা কোণ সমান হ'ব, তেতিয়া কি হয়, তৃতীয় কোণটো নিজেই সমান হয়। গতিকে এংগুল এংগুল সাদৃশ্যতাৰ চৰ্ত মতে কি হ'ব, ত্ৰিভুজ এ ই পি চিমিলাৰ ত্ৰিভুজ চি ডি পি, ব্ৰেকেটত আমি লিখিম এংগুল এংগুল সাদৃশ্যতাৰ চৰ্ত। এইবাৰ আমি 7ৰ 2 নম্বৰটো চাম। 2 নম্বৰটোত দিয়া আছে যে ত্ৰিভুজ এ বি ই চিমিলাৰ ত্ৰিভুজ চি বি ই,
প্রমাণ কৰিবলৈ দিয়া আছে। একেটা ডায়েগ্ৰামে হয়, আমি ইয়াত লিখিম সমাধান লিখিম, আমি দিয়া আছে নিলিখোঁ, আগত লিখা হৈ গ'ল। গতিকে আমি ইয়াত লিখিম ত্ৰিভুজ এ বি ডি আৰু ত্ৰিভুজ চি বি ইৰ পৰা, এই ত্ৰিভুজ যোন দুটা ত্ৰিভুজ আমাক প্ৰমাণ কৰিব লৈছে সেই ত্ৰিভুজ দুটাৰ পৰাই লিখিছোঁ। আমি ইয়াত ত্ৰিভুজ দুটাত চাম কি মিল আছে, এ বি ই এ এ বি ডি আৰু দিয়া আছে চি বি ই চি বি ই, এই ত্ৰিভুজ দুটাত যিহেতু এইটো এ ডিডাল লম্ব গতিকে ডি গুণটো 90 ডিগ্ৰী হ'ব, ঠিক একেদৰে চি ডালো লম্ব গতিকে ই গুণটো 90 ডিগ্ৰী হ'ব। আমি লিখিম এংগুল এ ডি ই এংগুল এ ডি ই এ ডি বি এংগুল এ ডি বি ইজ ইকুৱেল এংগুল চি ই বি এংগুল চি ই বি দুইটা কোণ 90 ডিগ্ৰী। আৰু কি আছে দুইটা ত্ৰিভুজৰ কাৰণে, এ এ ডি বিৰ কাৰণেও বি গুণটো আছে আৰু চি ডি বিৰ কাৰণেও কি আছে বি গুণটো আছে, গতিকে বি গুণটো কি হ'ব সাধাৰণ কোণ হ'ব। এংগুল এ বি ডি ইকুৱেল এংগুল চি বি ই, ব্ৰেকেটত লিখিম আমি সাধাৰণ কোণ, সাধাৰণ কোণ। গতিকে কি হ'ব এংগুল এংগুল সাদৃশ্যতাৰ চৰ্ত মতে ত্ৰিভুজ দুটা, এনেকৈ কি হ'ব ত্ৰিভুজ এ বি ডি চিমিলাৰ ত্ৰিভুজ চি বি ই, এংগুল এংগুল সাদৃশ্যতাৰ চৰ্ত মতে কি হ'ব ত্ৰিভুজ দুটা অধিক হ'ব। যিহেতু দুটা ত্ৰিভুজৰ যেতিয়া অনুৰূপ কোণ দুটা কোণ সমান হয় তৃতীয় কোণটো নিজে সমান হয়, গতিকে এংগুল এংগুল সাদৃশ্যতাৰ চৰ্ত মতে ত্ৰিভুজ দুটা অধিক হ'ব। 7 নম্বৰ, 3 আৰু 4 তোমালোকক হোমৱৰ্ক হিচাপত দিছোঁ, তোমালোকে কৰিবা। 3 নম্বৰটোত দিয়া আছে ত্ৰিভুজ এ ই পি চিমিলাৰ ত্ৰিভুজ এ ডি বি, আৰু 4 নম্বৰটোত দিয়া আছে ত্ৰিভুজ পি ডি চি চিমিলাৰ ত্ৰিভুজ বি ই চি। এতিয়া তোমালোকে হোমৱৰ্ক হিচাপত কৰিবা। ধন্যবাদ, আজিলৈ ইমান।